কাৰণ সৰুৰ পৰা পঢ়ি আছা দেখি আছা আৰু এতিয়া আমাৰ ফাৰ্ষ্ট টপিকটো পৃথিৱীৰ চমু পৰিচয় পৃথিৱীৰ চমু পৰিচয় কি হ'ব আমাৰ যিমানখিনি যিমানটো আমাৰ গোটেই বিশ্ব ব্ৰহ্মাণ্ডত যিমানটা আমাৰ গ্ৰহ আছে তাৰ ভিতৰত কি আছে পৃথিৱী হৈছে আমাৰ সেই গ্ৰহকেইটাৰ ভিতৰত ক'ত অকল মানুহ থাকিব পাৰে পৃথিৱীত অকল মানুহ বসবাস কৰিব পৰা আমাৰ ইয়াত সেইখিনি জলবায়ু সেই উপযোগী হয় জলবায়ুটো পৃথিৱীৰ জলবায়ুটো কি হয় মানুহ বসবাস কৰাৰ কাৰণে উপযোগী হয় আৰু ইয়াৰ মুঠ মাটিকালি কিমান গোটেই পৃথিৱীখনৰে এই গোটেই পৃথিৱীখনৰে মুঠ মাটিকালি কিমান কৈছে 510 নিযুত 510 নিযুত বৰ্গ কিলোমিটাৰ আৰু কি কৈছে ইয়াত আমাৰ এই গোটেই পৃথিৱীখনত ভূপৃষ্ঠৰ কেৱল 29% কি আছে আমাৰ স্থলভাগ আছে এইখিনি মনত নাৰাখিলেও হ'ব কিমান বৰ্গ কিলোমিটাৰ কোনটো মনত ৰাখা আমাৰ এই গোটেই পৃথিৱীখনৰ ইয়াত মাটি পানী গছ গছনি গোটেইখিনিতো ইয়াতে আছে এইটো গ্লোব এই গ্লোবটোৰ চাৰিওফালেতো আছে হয়নে মাটি পানী মানুহ বসবাস কৰা উদ্ভিদ যিমানখিনি আছে আৰু ইয়াৰে কিমান হৈছে 29% আছে স্থলভাগ মাটিৰে আৱৰি আছে য'ত আমাৰ উদ্ভিদ প্ৰাণী জীৱ জন্তু সকলো বসবাস কৰি আছে আৰু 71% কি আছে এই পৃথিৱীখনৰ সাগৰ মহাসাগৰে আগুৰি আছে যাক কি বুলি কয় জলভাগ বুলি কয় সো আমি কি দুটা কথা মনত ৰাখিব লাগিলে যে 29% হৈছে স্থলভাগ আৰু 71% হৈছে জলভাগ মনত থাকি গ'ল এই দুটা এয়া আমাৰ এই পৃথিৱীখনৰ এইখিনি এয়া এই কান্ট্ৰি এইখিনি হৈছে স্থলভাগ আৰু এই ব্লুৰে যে দেখা পাইছা সেই গোটেইখিনি হৈছে আমাৰ এইখিনি হৈছে আমাৰ জলভাগ চাম বাৰু আমি গোটেইখিনি বস্তু ধুনীয়াকৈ চাম আৰু এই স্থলভাগটোত কি থাকে য'ত মানুহ বসবাস কৰি আছে হয়নে আৰু গোটেইকেইখনক কেইটা ভাগত ভাগ কৰিছে মহাদেশ হিচাপে ভাগ কৰিছে যে আৰু সেই কি আছে আমাৰ পৃথিৱীৰ স্থলভাগত কি মহাদেশ কেইখন আছে এছিয়া আফ্ৰিকা ইউৰোপ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অষ্ট্ৰেলিয়া আৰু এণ্টাৰ্কটিকা এই সাতখন মহাদেশেৰে কি হৈছে আমাৰ এই স্থলভাগটো গঠিত হৈছে এইখন পৃথিৱী এই পৃথিৱীৰ আমাৰ মহাদেশ কেইখন হ'ল আমাৰ এছিয়াত হৈছে আমি হৈছো আমাৰ কোনখন মহাদেশৰ মানুহ আমি হৈছে এছিয়া মহাদেশৰ মানুহ আৰু বাকি কেইখন মহাদেশ ক'ত গ'ল এইখন চোৱা এণ্টাৰ্কটিকা যিটো আমাৰ ক'ত আছে দক্ষিণ মেৰুত আছে হয়নে তাৰ পিছত এইখন চোৱা সাউথ আমেৰিকা আছে অষ্ট্ৰেলিয়া আছে আমাৰ আফ্ৰিকা আছে এইখনত আমি থাকো এছিয়া ইউৰোপ নৰ্থ আমেৰিকা এই কেইখন হৈছে আমাৰ কি মহাদেশ মনত থাকিলে নাম মনত থাকিব লাগিব কি এছিয়া আফ্ৰিকা ইউৰোপ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অষ্ট্ৰেলিয়া আৰু এণ্টাৰ্কটিকা অষ্ট্ৰেলিয়া বুলি কাক কৈছে এইখনক অষ্ট্ৰেলিয়াখনক কি বুলিও কয় অচেনিয়া বুলিও কয় মেইনলি তাত অচেনিয়া নাইবা অষ্ট্ৰেলিয়া যিটো লিখিলেও হৈ যাব অষ্ট্ৰেলিয়া নাইবা অচেনিয়া বাকি কেইটাৰ নামটো পালাই আৰু জলভাগ আমাৰ কেইখন আমাৰ মহাসাগৰ আছে 5খন কি হৈছে মহাসাগৰ কেইখন প্ৰশান্ত আটলান্টিক ভাৰত উত্তৰ আৰু দক্ষিণ মহাসাগৰেৰে গঠিত এতিয়া মহাসাগৰ কেইখনৰ ক'ত অৱস্থান কৰে চাই লোৱা ফাৰ্স্ট হৈছে আমাৰ প্ৰশান্ত মহাসাগৰ যাক কি কয় পেচিফিক ওচেন এইখিনি হৈছে আমাৰ প্ৰশান্ত মহাসাগৰ নেক্সট এইখিনি হৈছে আমাৰ আটলান্টিক মহাসাগৰ এইখিনি হৈছে কি প্ৰশান্ত এইখিনি আটলান্টিক মহাসাগৰ আৰু আমি কৈছিলো নে আমাৰ এছিয়াৰ এইখন হৈছে ইণ্ডিয়াৰ তলৰ এইখন হৈছে আমাৰ ভাৰত মহাসাগৰ নাইবা ইণ্ডিয়ান ওচেন আৰু উত্তৰ আৰু দক্ষিণ মহাসাগৰ উত্তৰ মহাসাগৰ হৈছে এইখন যাক কি বুলিও কয় আৰ্কটিক ওচেন বুলি কয় আৰু হৈছে দক্ষিণ মহাসাগৰ হৈছে এইখিনি যাক কি বুলি কয় সাউথাৰ্ণ ওচেন বুলিও কোৱা হয় মনত থাকিলে এবাৰ মহাসাগৰ কেইখন পালো 5খন পালো নাম কি প্ৰশান্ত আটলান্টিক ভাৰত উত্তৰ আৰু দক্ষিণ হৈ গ'ল এইখিনি মনত ৰাখি হৈ গ'ল নে ফাৰ্স্ট মই কি মনত ৰাখিব দিলো ফাৰ্স্ট স্লাইডটোত কিমান জলভাগ স্থলভাগ এতিয়া মহাদেশ মহাসাগৰ কিমান কেইখন ক'ত কেনেকৈ আছে মনত থাকিলে হয়নে আৰু এই মহাদেশসমূহ যে আছে মহাদেশ এই 7খন মহাদেশৰ ভিতৰত সকলোতকৈ ডাঙৰ এছিয়া মহাদেশ হৈছে সকলোতকৈ ডাঙৰ মহাদেশ আৰু প্ৰশান্ত মহাসাগৰ হৈছে সকলোতকৈ ডাঙৰ মহাসাগৰ ফাৰ্স্ট হৈছে এই মহাদেশ কেইখন চোৱা যি 7খন মহাদেশ থাকিলে এছিয়া ইউৰোপ নৰ্থ আমেৰিকা সাউথ আমেৰিকা আফ্ৰিকা এই যি 7খন মহাদেশ থাকিলে তাৰ ভিতৰত সকলোতকৈ ডাঙৰ মহাদেশ কোনখন কি মনত ৰাখিব লাগিব এছিয়া হৈছে সকলোতকৈ ডাঙৰ মহাদেশ আৰু এই মহাসাগৰ 5খন যে পালো সেই 5খন মহাসাগৰৰ সকলোতকৈ ডাঙৰ মহাসাগৰ কোনখন এইখন
এইখন পেচিফিক অ'চেন যোনখন কি বুলি কয় প্ৰশান্ত মহাসাগৰ প্ৰশান্ত মহাসাগৰ হৈছে সকলোতকৈ ডাঙৰ মহাসাগৰ এছিয়া হৈছে সকলোতকৈ ডাঙৰ মহাদেশ মনত থাকি গ'ল এইখিনি আৰু 2015 বৰ্ষৰ এনে তথ্য অনুসৰি আমাৰ গোটেই পৃথিৱীখনতে কিমান প্ৰায় জনসংখ্যা আছে প্ৰায় আছে 730 কোটি জনসংখ্যা আছে লগতে আমাৰ এই পৃথিৱীৰ ভূ প্ৰকৃতি জলবায়ু মাটি উদ্ভিদ জীৱ-জন্তু আদিৰ বৈশিষ্ট্য ঠাইভেদে বেলেগ বেলেগ হয় এই গোটেই পৃথিৱীখনৰ একে বৈশিষ্ট্য হ'ব নেকি নহয় হয়নে আমাৰ অসমখনৰে চোৱা অসমখনৰ তুমি এটা ঠাইৰ লগত আনটা ঠাইৰ মিল নোপোৱা ভাৰতবৰ্ষখনৰ এটা তুমি সাউথত একেবাৰে যোৱা তামিলনাডু যোৱা কেৰেলা যোৱা নহলে তুমি একেবাৰে নৰ্থত যোৱা জম্মু যোৱা কাশ্মীৰ যোৱা দেখা পাবা নেকি একেবাৰে সম্পূৰ্ণ বিপৰীত তো কি হয় গোটেই পৃথিৱীখনৰো ঠাইভেদে প্ৰতিটো বস্তু প্ৰতিটো বৈশিষ্ট্য কি হয় বেলেগ বেলেগ হয় মাটি বেলেগ জলবায়ু বেলেগ ভূ প্ৰকৃতি বেলেগ জীৱ-জন্তু বেলেগ তাত বেলেগ বেলেগ ধৰণৰ জীৱ-জন্তু পায় ক'বাত বেলেগ এটা ঠাইত বেলেগ বেলেগ ধৰণৰ কি দেখা পোৱা যায় জীৱ-জন্তু উদ্ভিদ পৰিৱেশ প্ৰতিটো বস্তু আমি ঠাইভেদে কি দেখা পাওঁ বেলেগ বেলেগ দেখা পাওঁ হৈ গ'ল আৰু এই প্ৰাকৃতিক পৰিৱেশৰ বিভিন্ন উপাদানৰ তাৰতম্যৰ বাবে কি হৈছে জনসংখ্যাৰ বিতৰণ আৰু মানুহৰ জীৱন ধাৰণ প্ৰণালী পৃথিৱীৰ সকলো ঠাইতে একে নহয় আৰু সেইটো কাৰণতে আমাৰ পৃথিৱীৰ বেলেগ বেলেগ ঠাইত জীৱন ধাৰণ প্ৰণালী আমাৰ অসমত বেলেগ তুমি যোৱা তামিলনাডুত যোৱা বেলেগ ৰাজস্থান যোৱা বেলেগ আমাৰতো ইণ্ডিয়াৰ কথা ক'লো তুমি ইণ্ডিয়াৰ বেলেগতো আমাৰ ইণ্ডিয়াতে যিহেতু আমাৰ একে নহয় এখন কাণ্ট্ৰিৰ ভিতৰতে যিহেতু একে নহয় সো কাণ্ট্ৰিৰ বাহিৰতো বেলেগ বেলেগে হ'ব হয়নে আমাৰ ঠাইভেদে কি হয় মানুহৰ জীৱন ধাৰণ প্ৰণালী বেলেগ বেলেগ হয় কাৰণ প্ৰতিখন ঠাইৰ বৈশিষ্ট্য এটা ঠাইৰ লগত আন এটা ঠাই নিমিলে বৈশিষ্ট্যসমূহ আৰু এই যিখন পৃথিৱী আমি য'ত এতিয়া বসবাস কৰি আছো এই গ্লোবটো এই পৃথিৱীখন কোটি বছৰ আগত এতিয়া যেনেকৈ সাগৰ মহাসাগৰ আছে যিটো ঠাইত অৱস্থান কৰি আছে সেইখিনি এনেকুৱা নাছিলে কোটি বছৰ আগত বেলেগ আছিলে কেনেকুৱা বেলেগ আছিলে সেইখিনি বস্তু এতিয়া পঢ়িম এই মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ প্ৰথম সেই কোটি বছৰ আগত কেনেকুৱা আছিল আৰু বিবৰ্তনৰ জৰিয়তে বৰ্তমান কেনেকুৱা হ'ল সেই গোটেইখিনি বস্তু আমি এতিয়া ইয়াত পঢ়িম এতিয়া চোৱা এই মহাদেশীয় বিস্থাপন বা সঞ্চাৰণ সূত্ৰ অনুসৰি আজিৰ পৰা প্ৰায় 300 নিযুত বছৰ পূৰ্বে পৃথিৱীখনৰ স্থলমণ্ডল কি হৈ আছিল একত্ৰিত হৈ আছিল আৰু ইয়াৰ চাৰিওফালে আছিল আমাৰ জলমণ্ডল এতিয়া যেনেকৈ আমাৰ মহাদেশ স্থলমণ্ডলসমূহ এটাটো ঠাইত নাই বেলেগ বেলেগ ঠাইত আছে মহাদেশসমূহ আমাৰ অষ্ট্ৰেলিয়া একেবাৰে বেলেগ হৈ আছে উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা প্ৰতিটোখন ঠাই জাপান যোৱা যিকোনো ঠাই গ্ৰীণলেণ্ড যোৱা প্ৰতিখন ঠাই কি হৈ আছে বেলেগ বেলেগ হৈ আছে আমাৰ স্থলমণ্ডলসমূহ ভাগ হৈ আছে হিচৰিত হৈ আছে গোটেই পৃথিৱীখনতে কিন্তু কোটি বছৰ আগত এনেকুৱা নাছিলে আমাৰ যিখিনি স্থলমণ্ডলখিনি একেলগে আছিল এনেদৰে চোৱা স্থলমণ্ডলখিনি একেলগে আছিল এটা ভাগতে এটা ভাগ হৈ আছিল এইটো গ্লোবৰ এইখিনি ঠাইত ধৰি লোৱা কি আছে স্থলমণ্ডলখিনি আছে আৰু বাকি চাৰিওফালে পানী ভাগখিনিও কি আছিল জলমণ্ডলখিনি একেলগে আছিল স্থলমণ্ডল একেলগে জলমণ্ডল একেলগে স্থলমণ্ডলখিনিৰ চাৰিওফালে কি আছিল জলমণ্ডলে আৱৰি আছিল আমাৰ কোটি বছৰ আগত আৰু সেই সময়ত কি আছিল এতিয়া যেনেকৈ সাগৰ বেলেগ মহাসাগৰ বেলেগ মহাদেশসমূহৰ বেলেগ বেলেগ নামসমূহ আছে হয়নে 7খন 5খন যি পালো আমি আগৰ স্লাইডত বেলেগ বেলেগ নামসমূহ আছে আৰু সেইখিনি সময়ত নাম কি দিছিলে এই স্থলভাগটোৰ নাম দিছিলে পেনজিয়া স্থলভাগটোৰ নাম কি হ'ল আমাৰ পেনজিয়া এইখিনিৰ নাম হৈছে আমাৰ পেনজিয়া দিছিলে যিটো স্থলভাগ আছিলে স্থলভাগটোৰ নাম দিছিলে পেনজিয়া আৰু পেনজিয়াৰ চাৰিওফালে যিখিনি জলমণ্ডল আছিলে এই জলমণ্ডলখিনিৰ নাম দিছিলে পান্থালাছা মনত থাকিলে স্থলভাগটোৰ নাম কি আছিলে পেনজিয়া জলভাগটোৰ নাম আছিলে আমাৰ পান্থালাছা ক্লিয়াৰ হৈ গ'ল এইখিনিলৈ হ'ল হয়নে তাৰপিছত এতিয়া আমাৰ এইটো অৱস্থা পাইছে আগত আছিলে এনেকুৱা এই গোটেইখিনি একেলগ হৈ আছিলে যাক কৈছিলে পেনজিয়া পান্থালাছা ক্লিয়াৰ হয়নে আৰু তাৰপিছত কি হ'ল
আৰু এই বিৱৰ্তনৰ জৰিয়তেহে আজিৰ অৱস্থাটো কৈছে তাৰ পিছত লাহে লাহে সেই পেনথালাছা আৰু পেনজিয়াৰ কি হ'ল পেনজিয়াৰ মাজত যিটো আমাৰ স্থলভাগ আছিলে পেনজিয়াটো গণ্ডৱানা বুলিও কয় এটা নাম মনত ৰাখা বাৰু পেনজিয়া যিটো স্থলভাগ সেইটো কি হ'ল আমাৰ পেনজিয়াৰ প্ৰায় মাজেৰে পূবা পশ্চিমাকৈ ফাট মেলি গ'ল পূবা পশ্চিমা হ'লে কি হ'ব এইটো সাইড হৈছে পূব এইটো সাইড হৈছে পূব আমাৰ এইটো সাইড হৈছে পশ্চিম এইটো সাইড পশ্চিম এইটো সাইড হৈছে পূব হয়নে কি হৈছে আমাৰ এই পেনজিয়াটো যিটো আমাৰ স্থলভাগ আছিল স্থলভাগটোৰ নাম পেনজিয়া আছিল হয়নে সেইটো কি হ'ল আমাৰ মাজেৰে পূবা পশ্চিমাকৈ মাজেৰে পূবা পশ্চিমাকৈ ভাগ হৈ গ'ল সেই স্থলমণ্ডলটো আৰু এটা দীঘল এইখিনিত এটা পানী বব ধৰিলে এখন সাগৰৰ সৃষ্টি হ'ল মাজত আগতেতো পানীখিনি একেলগে আছিল মাটিখিনি একেলগে আছিল তাৰ পিছত তাৰ কোটি বছৰ পিছত ইয়াৰ পূবৰ পৰা পশ্চিমলৈ মাজেৰে দুটা ভাগ হৈ গ'ল স্থলভাগখিনি আৰু মাজত এটা কি হ'ল সাগৰৰ সৃষ্টি হ'ল আৰু সেই সাগৰখনৰ নাম কি আছিলে সাগৰখনৰ নাম আছিলে থেচিছ সাগৰ ইয়াৰ মাজেৰে এটা সাগৰ পাৰ হৈ গৈছিলে ইয়াৰ এই সাগৰখনৰ নাম হ'ল থেচিছ সাগৰ আৰু এই থেচিছ সাগৰে কি কৰিলে এই পেনজিয়া যিটো আমাৰ স্থলভাগ আছিলে পেনজিয়াটোক দুটা ভাগত ভাগ কৰি দিলে এটা গ'ল উত্তৰ সাইডত এটা আহিল দক্ষিণ সাইডত আৰু তাৰ সেই দুটা নাম এইবাৰ বেলেগ হ'ল আগতে এটা হৈ থাকোতে সেই নাম পেনজিয়া আছিলে এতিয়া কি নাম হ'ল উত্তৰৰ যিটো উত্তৰৰ ফালে গ'ল সেইটোৰ নাম হ'ল আংগাৰালেণ্ড উত্তৰৰ ফালৰ নামটোৰ নাম হ'ল আংগাৰালেণ্ড বা লৰেছিয়া এইটো লৰেছিয়া বা আংগাৰালেণ্ড হ'ল উত্তৰটো আৰু দক্ষিণ অংশটো কি বুলি ক'লে গণ্ডৱানালেণ্ড এই দক্ষিণ অংশটো হ'ল গণ্ডৱানালেণ্ড উত্তৰৰ অংশটো হৈছে লৰেছিয়া বা আংগাৰালেণ্ড মাজৰ সাগৰখনৰ নাম হ'ল থেচিছ সাগৰ মনত থাকিলে আৰু কি হ'ল সেই নিযুত কোটি বছৰ বছৰ পূৰ্বে ফুটটক যিখিনি আমাৰ স্থলভাগ আছিল তাৰ ফুটটক ফালি গৈ পিনে কি হ'ল মহাদেশীয় সঞ্চাৰণৰ ফলত লৰেছিয়া আৰু গণ্ডৱানালেণ্ড পুনৰ বিভাজিত হৈ বিষুৱ আৰু পশ্চিম দিশত গতি কৰি বৰ্তমানৰ মহাদেশসমূহৰ সৃষ্টি হ'ল আৰু তাৰ পিছত কি হ'ল আৰু তাৰ কোটি বছৰ পিছত এইবাৰ দুটা লেণ্ড হৈ গ'ল মাজত থেচিছ সাগৰ থাকিলে তাৰ পিছত আকৌ বিভিন্ন ধৰণৰ ভূত্বকৰ ক্ৰিয়া প্ৰক্ৰিয়াৰ ফলত সেই মহাদেশ দুখন যে হ'ল আমাৰ সেই দুখন কি হ'ল লৰেছিয়া আৰু গণ্ডৱানালেণ্ড যে আছিলে আকৌ পুনৰ বিভাজন হ'ল ভাগ হৈ গ'ল ভাগ হৈ আজিৰ আমি যিটো আমাৰ মহাসাগৰসমূহ পাই আছোঁ 7খন আৰু 5খন সেইখিনিৰ সৃষ্টি হ'ল এই আজি আমি বৰ্তমান যিটো পাই আছোঁ আৰু এই গোটেই প্ৰক্ৰিয়াটো কি বুলি কৈছে মহাদেশীয় সঞ্চাৰণ প্ৰক্ৰিয়া কি কয় কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী কণ্টিনেণ্টেল এই থিয়ৰীটো কি বুলি কয় কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী নাইবা মহাদেশীয় সঞ্চাৰণ সূত্ৰ মনত থাকিব তাৰপিছত আমি আজিৰ অৱস্থাটো পালোঁ এই সূত্ৰ অনুসৰি এই মহাদেশীয় সঞ্চাৰণ যিটো সূত্ৰ সেই সূত্ৰ অনুসৰি কি হ'ল আমাৰ লৰেছিয়া এই ওপৰৰটোৰ নাম লৰেছিয়া আছিলে হয়নে উত্তৰৰ ফালৰটোৰ নাম লৰেছিয়া আৰু মাজত থাকিল থেচিছ সাগৰ তলত থাকিল গণ্ডৱানালেণ্ড এই লৰেছিয়াটো লৰেছিয়া ভাগ হৈ পিনে কি আমাৰ মহাদেশ গঠন হ'ল উত্তৰ আমেৰিকা গ্ৰীণলেণ্ড আৰু কি হ'ল ভাৰত উপমহাদেশৰ উত্তৰে থকা ইউৰোপ এছিয়া মহাদেশৰ সৃষ্টি কৰিলে কি কৰিলে লৰেছিয়া ভাগ হৈ উত্তৰ আমেৰিকা ক'ত আছিল আমাৰ এইটো সাইডত এইটো উত্তৰ আমেৰিকা হ'ল লগতে কি হ'ল গ্ৰীণলেণ্ড এইখন হৈছে আমাৰ গ্ৰীণলেণ্ড হ'ল ভাৰত উপমহাদেশ আমাৰ ভাৰত হ'ল এইখন এইফালে আছে যোনখন আমাৰ এছিয়া লগতে ইউৰোপ এইখিনিত থাকিব ইউৰোপ এছিয়া এই মহাদেশসমূহৰ সৃষ্টি হ'ল হৈ গ'ল আৰু দক্ষিণৰ গণ্ডৱানালেণ্ডটো বিভাজন হৈ কি গঠন হ'ল দক্ষিণ আমেৰিকা তলত আছেনে দক্ষিণ আমেৰিকা তলত আছিল আমি কণ্টিনেণ্টসমূহ পঢ়োঁতে পালোঁ মহাদেশসমূহ পঢ়োঁতে তাৰ দক্ষিণ আমেৰিকা হ'ল আফ্ৰিকাও তলত থাকে হয়নে আফ্ৰিকা লগতে মাডাগাস্কাৰ হ'ল ভাৰতবৰ্ষ আৰৱ মালয়েছিয়া আৰু অন্যান্য দ্বীপসমূহ অষ্ট্ৰেলিয়া এণ্টাৰ্কটিকা আদিৰ সৃষ্টি হ'ল দেখাই দিওঁ ৰ'বা ক'ত গ'ল এইখিনি চোৱা
এই দক্ষিণৰখিনি সাউথ আমেৰিকা আফ্ৰিকা অষ্ট্ৰেলিয়া এণ্টাৰ্কটিকা আৰু এইখিনিত মাডাগাস্কাৰ এইখিনিত মাডাগাস্কাৰ থাকে এইখিনিৰ মানত মাডাগাস্কাৰ থাকে এই মাডাগাস্কাৰ এই কাণ্ট্ৰিসমূহৰ কি হ'ল এইখিনি স্থলভাগৰ সৃষ্টি হ'ল তলৰ গণ্ডৱানা লেণ্ডটো ভাগ ভাগ হৈ পিনে হৈ গ'ল ওপৰৰটো ভাগ ভাগ হৈ কি কাণ্ট্ৰিসমূহ হ'ল তলৰটো ভাগ ভাগ হৈ কি স্থলভাগসমূহ হৈ গ'ল মনত থাকিলে বুজি পালা আৰু এই ভূপৃষ্ঠৰ সাগৰ মহাসাগৰকে ধৰি নদ নদী হ্ৰদ আদি পানীৰে আগুৰি থকা বৃহৎ অংশক জানো বাৰু আমি জলমণ্ডল কাক বোলে স্থলমণ্ডল কাক বোলে পানীৰে আগুৰি থকা অংশটো কি আমাৰ এটো হৈছে জলমণ্ডল আৰু মাটিৰে আগুৰি থকা অংশটো হৈছে স্থলমণ্ডল হয়নে আৰু জলমণ্ডল কিমান অংশ আছিলে জলমণ্ডল আছিলে আমাৰ 71% 29% আমাৰ কি আছিলে আমাৰ স্থলমণ্ডল আছিলে এইখিনি আমি পঢ়িলো এই স্থলমণ্ডলটো আমি প্ৰথম স্লাইডতে পঢ়িলো স্থলমণ্ডলটো কি আমাৰ আছে এছিয়া আছে ইউৰোপ আফ্ৰিকা মহাদেশেৰে গঠিত প্ৰথম অংশটো দ্বিতীয় আমেৰিকা দক্ষিণ আমেৰিকা মহাদেশেৰে গঠিত তৃতীয় অংশটো অষ্ট্ৰেলিয়া লগ লাগি সৃষ্টি হৈ ওশেনিয়া মহাদেশেৰে গঠিত আৰু চতুৰ্থ অংশটো এণ্টাৰ্কটিকা মহাদেশেৰে গঠিত এইখিনি পঢ়িছো বাৰু আমি প্ৰথম স্লাইডত আমাৰ মহাদেশ কেইখনৰ বিষয়ে